আকাশবাণী। বাতৰি পঢ়িছো জুলি শৰ্মা বৰুৱাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে অঞ্চলটোত কেইজনমান নিৰ্দিষ্ট নেতাই উচতনিমূলক বিবৃতি দিয়াৰ লগতে ভাৰত বিৰোধী হিংসাত্মক কাৰ্যকলাপক সমৰ্থন কৰি আছে, যিটো শান্তিৰ বাবে উচিত নহয়। ভাৰতীয় মহাকাশ গৱেষণা সংস্থাই জনাইছে যে চন্দ্ৰযান দুয়ে আজি পুৱা 9:30 বজাৰ ভিতৰত চন্দ্ৰ কক্ষপথত প্ৰৱেশ কৰিব। জম্মু কাশ্মীৰৰ পৰিস্থিতি সম্প্ৰতি সম্পূৰ্ণ স্বাভাৱিক হৈছে আৰু এলেকাটোৰ সকলো শিক্ষানুষ্ঠান আৰু ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বাভাৱিক কাম কাজ আৰম্ভ হোৱাৰ লগতে যাতায়াত ব্যৱস্থাও নিয়মীয়া হৈছে। দীৰ্ঘদিন ধৰি অসুস্থ হৈ থকাৰ পাছত বিশিষ্ট সংগীতজ্ঞ খায়ামৰ কালি মুম্বাইত মৃত্যু হয় আৰু ছুইজাৰলেণ্ডৰ বাছেলত অনুষ্ঠিত BWF বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত ভাৰতৰ কিদাম্বি শ্ৰীকান্ত, বি সাই প্ৰণীত আৰু এইচ এছ প্ৰণয়ে পুৰুষৰ একক শাখাত দ্বিতীয় ৰাউণ্ডত প্ৰৱেশ কৰিছে। জম্মু কাশ্মীৰৰ বিশেষ ৰাজ্য মৰ্যাদা প্ৰত্যাহাৰ কৰাৰ পাছত প্ৰথম উচ্চস্তৰীয় কথাবাৰ্তাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ সৈতে টেলিফোনত কথা পাতে। শ্ৰীমোদীয়ে ট্ৰাম্পক জনায় যে অঞ্চলটোত কেইজনমান নিৰ্দিষ্ট নেতাই উচতনিমূলক বিবৃতি দিয়াৰ লগতে ভাৰত বিৰোধী হিংসাত্মক কাৰ্যকলাপক সমৰ্থন কৰি আছে, যিটো শান্তিৰ বাবে উচিত হোৱা নাই। এই কথাবাৰ্তাৰ সময়ত প্ৰধানমন্ত্ৰীয়ে সন্ত্ৰাস আৰু হিংসামুক্ত পৰিৱেশ সৃষ্টি কৰিবলৈ আৰু সীমান্তত সন্ত্ৰাসবাদ দমন কৰাত গুৰুত্ব আৰোপ কৰে। যোৱা কিছুদিনৰ পৰা পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে ভাৰত বিৰোধী উচতনিমূলক বিবৃতি দি থকাৰ পৰিপ্ৰেক্ষিতত মোদী আৰু ট্ৰাম্পৰ মাজৰ এই কথাবাৰ্তা গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছে। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা জাৰি কৰা বিবৃতিত কোৱা হৈছে যে প্ৰায় 30 মিনিট সময় ধৰি দুয়োগৰাকী নেতাৰ মাজত হোৱা এই কথাবাৰ্তাত দ্বিপাক্ষিক আৰু আঞ্চলিক বিষয়ত আলোচনা কৰা হয়। ইফালে ৱাশ্বিংটনত হোৱাইট হাউছে কৈছে যে ৰাষ্ট্ৰপতি ট্ৰাম্পে ভাৰত আৰু পাকিস্তানৰ মাজত উত্তেজনা কম কৰা আৰু অঞ্চলটোত শান্তি বৰ্তাই ৰখাৰ ওপৰত গুৰুত্ব দিয়ে। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা চমুকৈ ইছৰোৰ অধ্যক্ষ ডঃ কে শিৱনে কৈছে যে চন্দ্ৰযান দুয়ে আজি পুৱা 9:30 বজাৰ ভিতৰত চন্দ্ৰ কক্ষপথত প্ৰৱেশ কৰিব। মহাকাশ যানখনত থকা দ্ৰব্য ইঞ্জিনৰ জৰিয়তে মহাকাশ যানখন চন্দ্ৰত থকা গুৰুত্ব আকৰ্ষণ ক্ষেত্ৰত প্ৰৱেশ কৰোৱা হ'ব। আজি চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰাৰ পাছত যানখনে 21 আগষ্ট আৰু 1 ছেপ্টেম্বৰৰ ভিতৰত 4টা আন কক্ষপথ সফলতাপূৰ্ণভাৱে পাৰ কৰিব লাগিব। চন্দ্ৰযান দুইখন 22 জুলাই GSLV Mark III M1 যানৰ পৰা উৎক্ষেপণ কৰা হৈছিল আৰু 29 দিনৰ পাছত আজি ইয়াক চন্দ্ৰ কক্ষপথত প্ৰৱেশ কৰিব। উল্লেখযোগ্য যে 7 ছেপ্টেম্বৰত দক্ষিণ মেৰুত লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানক চন্দ্ৰ দক্ষিণ মেৰুত পঠিওৱাৰ আগতে ই ইছৰোৰ এক বৃহৎ সফলতা বুলি গণ্য কৰা হৈছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কালি নতুন দিল্লীত কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলক সাক্ষাৎ কৰে। অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যখনত প্ৰকাশ পাবলগীয়া ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী বিষয়টোক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে আলোচনা কৰে। উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী ত্ৰিবেন্দ্ৰ সিং ৰাৱটে গৃহমন্ত্ৰীগৰাকীক ৰাজ্যখনত অলপতে ধাৰাষাৰ বৰষুণৰ ফলত হোৱা ক্ষয় ক্ষতিৰ খতিয়ান দাঙি ধৰে। এটা টুইট বাৰ্তাত শ্ৰীৰাৱটে কয় যে গৃহমন্ত্ৰীগৰাকীয়ে ৰাজ্যখনৰ পৰিস্থিতিৰ ওপৰত এটা বিতং প্ৰতিবেদন বিচাৰে আৰু এই ক্ষেত্ৰত ৰাজ্য চৰকাৰক সকলো ধৰণৰ সহায় সহযোগ আগবঢ়োৱাৰ আশ্বাস দিয়ে। গৃহমন্ত্ৰীগৰাকীয়ে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিউৰিঅ'কো সাক্ষাৎ কৰে। আফগানিস্তানৰ প্ৰাক্তন ৰাষ্ট্ৰপতি হামিদ কাৰজাইয়ে কালি নতুন দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰে। এটা চৰকাৰী বিজ্ঞপ্তিত কৈছে যে প্ৰধানমন্ত্ৰীয়ে এই বৈঠকৰ সময়ত সামগ্ৰিক একত্ৰিত স্বতন্ত্ৰ আৰু গণতান্ত্ৰিক আফগানিস্তানত শান্তি নিৰাপত্তা আৰু স্থিৰতাৰ বাবে ভাৰতে অহৰহ সমৰ্থন দিয়াৰ বিষয়ে পুনৰ উল্লেখ কৰে। তেওঁ লগতে ভাৰতৰ 130 কোটি জনতাৰ হৈ আফগানিস্তানৰ স্বাধীনতাৰ 100 বৰ্ষ পূৰ্ণ হোৱাৰ বাবে দেশখনৰ জনসাধাৰণক শুভেচ্ছা জনাইছে। প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে সকলো প্ৰকাৰৰ সহায় সমৰ্থন দি থকাৰ বাবে ভাৰতক ধন্যবাদ জনায় আৰু দুয়োখন দেশৰ জনসাধাৰণৰ মাজত থকা সু সম্পৰ্কৰ বাবে আনন্দ প্ৰকাশ কৰে। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা।
উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে কৈছে যে 1991 চনৰ পৰা ভাৰত আৰু লাটভিয়াৰ মাজত থকা ৰাজনৈতিক সম্বন্ধৰ ক্ষেত্ৰখনৰ মিত্ৰতা আৰু দুয়োখন দেশৰ মাজৰ সম্বন্ধ বৃদ্ধি পাইছে। লাটভিয়াৰ ৰাজধানী ৰিগাত কালি ভাৰতীয় সম্প্ৰদায়ৰ লোকসকলক সম্বোধন কৰি উপ ৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে ভাৰতে লাটভিয়াৰ সৈতে বাণিজ্য আৰু বিনিয়োগ, সাংস্কৃতিক আৰু শৈক্ষিক ক্ষেত্ৰখনৰ সৈতে নিজৰ সম্বন্ধ আৰু শক্তিশালী কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ। ভাৰতীয় সম্প্ৰদায়ৰ লোকসকল আৰু ছাত্ৰসকলে নিজকে যিধৰণে লাটভিয়াৰ সৈতে খাপ খুৱাই লৈছে তাৰ বাবে তেওঁ ভাৰতীয় লোকসকলক প্ৰশংসা কৰে। বাল্টিকৰ তিনিখন ৰাষ্ট্ৰ লিথুৱানিয়া, লাটভিয়া আৰু এষ্টনিয়া ভ্ৰমণসূচীৰে যোৱা উপ ৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে চতুৰ্থ ঔদ্যোগিক ক্ৰান্তিৰ দিশে অগ্ৰসৰ বিশ্বৰ অৰ্থব্যৱস্থাত ভাৰত আৰু লাটভিয়া মহত্বপূৰ্ণ অংশীদাৰ হ'ব পাৰে। এই দিশত তথ্য প্ৰযুক্তি, উচ্চ প্ৰযুক্তি, কৃত্ৰিম বুদ্ধিমত্তা আৰু উদ্ভাৱন আদিয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। বিদেশ মন্ত্ৰী এছ জয়শংকৰে বাংলাদেশৰ তিনিদিনীয়া ভ্ৰমণ কাৰ্যসূচীৰে কালি দেশখনৰ ৰাজধানী ঢাকাত উপস্থিত হয়। বাংলাদেশৰ বিদেশ মন্ত্ৰী এ কে আব্দুল মমেনে বিমান বন্দৰত তেওঁক আদৰণি জনায়। শ্ৰীজয়শংকৰে আজি বাংলাদেশৰ বিদেশ মন্ত্ৰীৰ সৈতে পৰস্পৰ গুৰুত্বপূৰ্ণ দ্বিপাক্ষিক বিষয় আলোচনা কৰাৰ লগতে প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাকো সাক্ষাৎ কৰিব। উল্লেখযোগ্য যে চলিত বৰ্ষৰ মে মাহত নতুন চৰকাৰে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পাছত ভাৰতৰ বিদেশ মন্ত্ৰীৰ এইটো হৈছে প্ৰথম বাংলাদেশ ভ্ৰমণ। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নাৱিছে মুম্বাই আৰু ইয়াৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ বিভিন্ন আন্তঃগাঁথনি প্ৰস্তাৱত অনুমোদন জনাইছে। শ্ৰীফাড়নাৱিছে অলপতে দ্বীপ চহৰখনত 18,000 কোটি টকীয়া ব্যয় সাপেক্ষ নিৰ্মাণ কৰিবলগীয়া তিনিটা নতুন মেট্ৰ লাইনৰ প্ৰকল্পৰ প্ৰতিবেদনত অনুমোদন জনায়। মুম্বাই মেট্ৰপলিটান এলেকা উন্নয়ন কৰ্তৃপক্ষই নিৰ্মাণ কৰিবলগীয়া এই নতুন মেট্ৰ লাইনসমূহ 2026 চনত সম্পূৰ্ণ হোৱাৰ সম্ভাৱনা আছে। এই প্ৰকল্পৰ অধীনত 9.2 কিলোমিটাৰ জোৰা গৈমুখ শিৱজাল চৌক লাইন, কল্যাণৰ পৰা তেলজা লাইন আৰু ৱাডালা CST লাইন সামৰি লোৱা হৈছে। জম্মু কাশ্মীৰৰ পৰিস্থিতি সম্প্ৰতি সম্পূৰ্ণ স্বাভাৱিক হৈছে আৰু এলেকাটোৰ সকলো শিক্ষানুষ্ঠান আৰু ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বাভাৱিক কাম কাজ আৰম্ভ হোৱাৰ লগতে যাতায়াত ব্যৱস্থা নিয়মীয়া হৈছে। উপত্যকাটোৰ পৰিস্থিতি শান্তিপূৰ্ণ হৈ আছে আৰু কোনো ঠাইৰ পৰা কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটাৰ বাতৰি পোৱা হোৱা নাই। কালি শ্ৰীনগৰত সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত তথ্য আৰু জনসংযোগ বিভাগৰ সঞ্চালক শ্বহীদ শ্বেহৰিজ আছগৰে কয় যে উপত্যকাটোৰ সকলো চৰকাৰী কাৰ্যালয়ত কাম কাজ স্বাভাৱিক হোৱাৰ লগতে শ্ৰীনগৰৰ প্ৰাথমিক বিদ্যালয়সমূহ পুনৰ খুলিছে। সঞ্চালকগৰাকীয়ে লগতে জনায় যে প্ৰাথমিক বিদ্যালয়সমূহ খোলাৰ পাছত চৰকাৰে আজিৰে পৰা কাশ্মীৰ উপত্যকাৰ সকলো মাধ্যমিক পৰ্যায়ৰ বিদ্যালয়সমূহ খুলিবলৈ সিদ্ধান্ত লৈছে। ইফালে জম্মু মাণ্ডলিক আয়ুক্ত সঞ্জীৱ বাৰ্মাই জনাইছে যে কাৰিকৰী অসুবিধাৰ বাবে বন্ধ হৈ থকা মোবাইল ইণ্টাৰনেট সেৱা সোনকালে পুনৰ আৰম্ভ কৰা হ'ব। ৰাজ্য চৰকাৰৰ মুখপাত্ৰ ৰোহিত কাঞ্চালে জনাইছে যে শ্ৰীনগৰৰ ভালেমান এলেকাত লেণ্ডলাইন টেলিফোন সেৱা পুনৰ আৰম্ভ কৰা হৈছে আৰু অধিক এলেকাত এই সেৱা আৰম্ভ কৰাৰ প্ৰক্ৰিয়া অব্যাহত আছে। কভি কভি আৰু উমৰাও জানৰ দৰে কালজয়ী চলচ্চিত্ৰ সংগীত ৰচয়িতা খায়ামৰ কালি মুম্বাইৰ এখন চিকিৎসালয়ত 92 বছৰ বয়সত মৃত্যু হয়। তেওঁ সংগীত প্ৰদান কৰা অন্যান্য চলচ্চিত্ৰসমূহৰ ভিতৰত ত্ৰিশুল, নুৰী আৰু শোলা আৰু শবনম অন্যতম। খায়াম নামেৰে পৰিচিত মহম্মদ জাহুৰ হাছমীয়ে সংগীত নাটক একাডেমী আৰু পদ্মভূষণ সন্মানেৰেও সন্মানিত হৈছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, বিশিষ্ট গায়িকা লতা মংগেশকাৰ, চিত্ৰ নিৰ্মাতা মুজাফৰ আলীকে ধৰি অন্যান্যসকলে তেখেতৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰাৰ লগতে তেওঁৰ মৃত্যু সংগীত জগতৰ বাবে এক অপূৰণীয় ক্ষতি বুলি মন্তব্য কৰিছে। ছুইজাৰলেণ্ডৰ বাছেলত কালি অনুষ্ঠিত BWF বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত ভাৰতৰ কিদাম্বি শ্ৰীকান্ত, বি সাই প্ৰণীত আৰু এইচ এছ প্ৰণয়ে পুৰুষৰ একক শাখাত দ্বিতীয় ৰাউণ্ডত প্ৰৱেশ কৰিছে। বাতৰি শেষ কৰাৰ আগেয়ে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে অঞ্চলটোত কেইজনমান নিৰ্দিষ্ট নেতাই উচতনিমূলক বিবৃতি দিয়াৰ লগতে ভাৰত বিৰোধী হিংসাত্মক কাৰ্যকলাপক সমৰ্থন কৰি আছে যিটো শান্তিৰ বাবে উচিত নহয়। ভাৰতীয় মহাকাশ গৱেষণা সংস্থাই জনাইছে যে চন্দ্ৰযান 2য়ে আজি পুৱা 9:30 বজাৰ ভিতৰত চন্দ্ৰ কক্ষপথত প্ৰৱেশ কৰিব আৰু দীৰ্ঘদিন ধৰি অসুস্থ হৈ থকাৰ পাছত বিশিষ্ট সংগীতজ্ঞ খায়ামৰ কালি মুম্বাইত মৃত্যু হয়।